নমস্কার, আজি মই ক'ব ওলাইছো চেঁচা বগলীৰ কথা। এই নামটো মই শুনিছিলোঁ মোৰ পিতাৰ মুখত একেবাৰে সৰু কালতে। আমি বিলত যেতিয়া মাছৰ কাৰণে গৈছিলোঁ, ওলাই যাওঁতে দেখা পাই কৈছিলোঁ ডাঙৰ বগলীৰ নাম যেতিয়া তেতিয়া কৈছিলে চেঁচা বগলী। এই চেঁচা বগলীটোৰ ইংৰাজী নাম হ'ল গ্ৰে হেৰন আৰু বিজ্ঞানৰ নামটো হ'ল আৰ্ডিয়া চাইনেৰিয়া আৰু অৰ্ডাৰ চিকনিফৰ্মিছ ফেমিলি আৰ্ডিডা। এই চৰাইটোৰ লগত মোৰ পৰিচয় দীৰ্ঘদিনীয়া, প্ৰায় 1955-56 চনৰ পৰা মোৰ পৰিচয়। আৰু তাৰোপৰি অসম ৰাজ্যিক চিৰিয়াখানাত আছিলে দুটা, তাৰে এটা কম সময়তে মৰি গ'ল আৰু এটা বহুদিন লাষ্টিং কৰিছিলে। গতিকে সেইটো 70 চনমানৰ পৰা অনা, প্ৰায় 82 চনমানত মাৰা গৈছে। গতিকে বৰ সুন্দৰ ৰঙৰ চৰাই আৰু আমাৰ মানে অসমৰ বিলবিলাকত মই দুটা এটাকৈ দেখা পাইছোঁ। কিন্তু ৰাজস্থানৰ যিখন মানে ভৰতপুৰ কেউলাদেউ ৰাষ্ট্ৰীয় উদ্যান আছে, তাতে মানে পক্ষী অভয়াৰণ্য একেলগে জড়িত হৈ আছে, ভৰতপুৰ পক্ষী অভয়াৰণ্য। তাত মই এটা দুটাকৈ থকা প্ৰায় 15-16টামান চেঁচা চাবলৈ দেখা পালোঁ, প্ৰায় মুগ্ধ হৈছিলোঁ। আৰু সিহঁতৰ লগতে অন্যান্য বগ বগলীবিলাক জাক পাতি আছে, তাতে বংশবৃদ্ধিও কৰি আছে। আমি ঠাণ্ডা দিনত গৈছিলোঁ, তেতিয়া মানে পোৱালিবিলাক ডাঙৰ হৈ উঠি যায়, খাব পৰা হৈছে, উঠিব পৰা হৈছে, এনেকুৱা এটা পৰিৱেশত আমি পাইছোঁ। আমি গৈছিলোঁ তাৰমানে ঠিক ঠাণ্ডা দিনত, নৱেম্বৰমানত আমি যোৱা গৈছিলে। আচ্ছা, ইহঁতৰ দেহৰ ৰংটো মই ক'ম এতিয়া। সিহঁতৰ কপালখনত বগা ক্ৰেষ্ট থাকে, মানে এটা হেৰি নিচিনা কিৰিটিৰ দৰে, আৰু মূৰটো ক'লা ক'লা নীলা, এটা কেপ লগোৱা থাকে কেপৰ নিচিনা, আৰু ডিঙিটো বগা ফুট বগা, আৰু ডিঙি আগফালটো দীঘল, ডিঙিটো আগফালটো এই ব্লু ব্লু একদম ডাৰ্ক ব্লুইছ ৰেখাৰ এডাল থাকে, যেন মানে চেন চেন ফেন পিন্ধি আছে এনেকুৱা দেখি। তাৰপিছত গোটেই ডিঙিটোৰ পিছফালটোও বগা, আৰু দেহাৰ ডেউকাখন কজলা বগা পাতল নীলাৰ ওপৰত পয়োভৰ থকা, আৰু ডেউকাৰ তলখন ক'লা গুৰিৰ পৰা তল, আৰু ডেউকাৰ গুৰিটো এটা মানে এটাটো টুকুৰা গুৰি টুকুৰাটো মানে ব্লুইছ, আৰু তলখন বগা কজলা, ঠোঁটটো হালধীয়া, ঠেং দুখন মুগা। আৰু হেৰি সময়ত ইহঁতৰ প্ৰজননৰ সময়ত সৰু সৰু মিহি বগা পাখি দেহৰ ঠাইতে উদ্ভৱ হয়। আৰু ইহঁতে বাঁহ সাজে যেতিয়া মানে লোপোহা টাইপৰ মানে অশ গছ, যেনে কিবা আমাৰ বেছি চিৰিজ গছ আছে, চিৰিজ টাইপৰ গছবিলাক, বাবুল গছ ডাঙৰ হোৱাবিলাক, এইবিলাকত মানে বাঁহ সাজি বেছি পৰিতৃপ্ত হয়। আৰু ফেব্ৰুৱাৰী মাহৰ পৰা, এই বসন্ত কালৰ পৰা ইয়াতে বংশবৃদ্ধিৰ প্ৰক্ৰিয়া আৰম্ভ কৰে, আৰু বসন্ত কালৰ পৰা জুন জুলাই পৰ্যন্ত এই প্ৰক্ৰিয়া চলি থাকে। আৰু ইহঁতে 4-5টাকৈ পাৰে কণী, আৰু বাঁহটো মানে মৰা ঘাঁহ, শুকান ঘাঁহ, নলসাগৰীৰ ঠাৰি, গছৰ সৰু সৰু ঠাল এইবিলাক মিলাই লৈ পিতৃপক্ষীটোৱে ডালবিলাক আনি দিয়ে, আৰু মাতৃপক্ষীয়ে একদম উপযুক্ত ঠাইত বাঁহটো তৈয়াৰ কৰি থাকে। ঘাঁহ বনেৰে ডালেৰে পালেৰে এনে সুন্দৰকৈ পাৰি ল'ব, পাৰি লৈ উঠি তাতে 4-5টালৈকে কণী পাৰে। কেতিয়াবা অৱশ্যে খাদ্য বেছি থকা জেগাত 6-7টাও পাৰে বুলি শুনা গৈছে, কিন্তু আমি আমাৰ অসমৰ পৰিৱেশৰ, উত্তৰ পূব ভাৰতৰ পৰিৱেশত আমি 4-5টাই দেখা পাই আহিছোঁ। আৰু ইহঁতৰ উমলোৱা কাল 24-25-26 এনেকুৱা দিনৰ ভিতৰতে পোৱালি জন্মে, আৰু পোৱালি প্ৰায়
চাৰি সপ্তাহ আমাৰ ভিতৰত মানে অকণমান গাঁৱৰ ৰংবিলাক পিতৃ মাতৃৰ দৰে হৈ উঠে আৰু এইবিলাক বৰ মৰম লগা চৰাই। ইহঁতৰ ওখটো প্ৰায় 1 মিটাৰ বা তাতকৈ অলপ আধা ইঞ্চিমান বেছিহে হ'ব খোজে, তথাপি 1 মিটাৰ ওখ। আৰু ইহঁতৰ মানে ডেউকাৰ হেৰিও 195 চেণ্টিমিটাৰ। অসম ৰাজ্যিক চিৰিয়াখানাত থকা যদি চাকৰা বগৰীটো যেতিয়া মৃত্যু হয়, তেতিয়া মোৰ অগ্ৰজ বন্ধু ডাক্তৰ মানে আবেদুল হুছেইনে যোগ কৰিছিল। যোগ কৰোঁতে প্ৰায় 94 চিয়াম পোৱা গৈছিলে আৰু লেংথটো আমি পূৰা ঠেঙৰ পৰা মূৰলৈ হিচাপ কৰোঁতে মানে 98 চেণ্টিমিটাৰ পোৱা গৈছিলে। কিন্তু হেৰি কেতিয়াবা অলপ বেছি দীঘল হয়, এইবিলাক 1 মিটাৰ অকণমান আধা ইঞ্চি 1 ইঞ্চি দীঘল হয়। গতিকে এই চৰাইবিধৰ 4টা উপপ্ৰজাতি আছে আৰু এই উপপ্ৰজাতিকেইটা হ'ল আৰ্ডিয়া চাইনেৰিয়া ফাইনেৰিয়া লিনিয়াছ। 1758 নামটো আৱিষ্কাৰ কৰিছিলে, উদ্ধাৰ কৰিছিলে। আৰু 2 নম্বৰটো এ চি জাই মানে ক্লাপাৰকে 1907 চনত কৰিছিলে। আৰু 3 নম্বৰটো হ'ল এ চি ফিৰাছা, এইটো হ'ল হাৰ্টাৰ্টে 1917 চনত কৰিছিলে। আৰু 4 নম্বৰটো এ চি নমিলা জানিনে আৰু ৰাউছে 1963 চনত পাইছিলে বুলি কোৱা হৈছে। আৰু আচলতে এইবিধ চৰাই আমি ভাৰত, শ্ৰীলংকা, বাংলাদেশ, চীন, ফিলিপাইন এইবিলাকত পাই বুলি কওঁ, আচলতে নহয়। সমগ্ৰ এছিয়া মহাদেশ, ইউৰোপ মহাদেশ আৰু আফ্ৰিকা মহাদেশৰ অঞ্চল বিশেষত বসতি কৰা চৰাই। আৰু ইহঁতে মানে শৰৎ কালত আমাৰ পৰিৱেশবিলাকলৈ পৰিভ্ৰমী ৰূপত আহে। এইখিনিয়ে হ'ল কথা পৰিভ্ৰমী চৰাই। আৰু গুগলৰ ৰেকৰ্ড চাই আমি পাইছোঁ যে 2012 চনৰ পৰা এই চৰাইবিধকো IUCNএ ৰেড লিষ্টত অন্তৰ্ভুক্ত কৰিছে। কাৰণ ইহঁত ডেডলি থিটেন বুলি পেলাই অভিহিত কৰা কথা আমি জানিলোঁ। আৰু আচলতে এই যিবিলাক ডাঙৰ চৰাইবিলাক এইবিলাকৰ সংকট বেছিকৈ সন্মুখীন হৈছে, কিয়? আমাৰ পৰিৱেশৰ অভাৱ হৈছে আৰু মানুহবিলাক বেছিকৈ এটা মানুহ বহুত মাংসলোলোপ হৈ গৈছে এইবিলাক চৰিত্ৰৰ কাৰণে। এইবিলাক চৰাইবিলাকক গুলিয়াই মাৰে, ধনুকাৰ মাৰে, গুলটিছ মাৰে, এইবিলাক কৰি অত্যাচাৰ কৰি মাৰি পেলায়। সেইকাৰণে ইহঁতৰ বংশটো অৱনমিত হৈ যায় আছে। আৰু মানুহ যদি সভ্য হয়, ভদ্ৰ হয়, তেতিয়াহ'লে ইহঁতৰ বংশ নিশ্চয় উদ্ধাৰ হ'ব, সুৰক্ষিত হ'ব। এইখিনি কৈ মই আজিলৈ আহিলোঁ। চেঁচা চাব গ'লে সকলোৱে মৰম কৰিলে আমি ভাল পাম। আৰু ইহঁতৰ কথা কোৱা গ'ল যে এতিয়া বসন্তকাল, এই বসন্তকালত যে অকল মানে কুকুলি, গেটেকী, কাউৰী, হেঁটুলুকা, বিহুৱতী এইবিলাকে প্ৰজননক্ষম হয়, এনেকুৱা নহয়। চেঁচা বগলী আৰু বগলী জাতীয় চৰাই আনকি পোক পতংগবিলাক, পোক পতংগৰ পৰা আদি কৰি সমস্ত যুৱকুলৰ অন্তৰত বহাগৰ বতৰা আহে। নমস্কাৰ।